স্লেগ আহি আছে, স্লেগ এই সাইডে মেটেল আহি আছে। এইবিলাক স্লেগ এইবিলাক স্লেগ হয়, লেতেৰা কাচৰা জমা হোৱাবিলাক চব এইফালে ওলাই আছে। আৰু এইবিলাক মেটেল, এইবিলাক মেটেল। সিম্পল লৈ আছে স্লেগ আৰু মেটেল, সিম্পল লৈ আছে। এইটো ভাঠি, ভাঠি চলি আছে এফালে, ভাঠি চলি আছে। আৰু এইফালে টেপিং ওলাই গৈছে। এইবিলাক ৰঙা ৰঙাটো স্লেগ আৰু মেটেল, সেই তিনিখন বেদ। দুটা ভাঠি চলি আছে, এইটো এটা ভাঠি আৰু এটা ওলাই আছে, এইটো এটা ভাঠি, দুটা। এইটো ফাৰ্ষ্ট ফাৰ্নিচাৰ মেটেল ৱেট, দুই নম্বৰ ফাৰ্নিচাৰ টেপিং আছে। এইবিলাক চব তামা হয়, চব তামা, এইটো মানে ভাটিত লাগে। এই এটাতে আছে 250 কেজি, 250 কেজি, 250, কণ্টেক্ট ক্লেম বুলি কৈ দিয়ক।